নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো নেশনেল কমন এন্ট্ৰেন্স টেষ্ট অৰ্থাৎ NCET এক্সাম সম্পৰ্কত। এই এক্সাম কোনসকল ছাত্ৰ-ছাত্ৰীয়ে দিব পাৰিব, লগতে এই এক্সাম দিলে ছাত্ৰ-ছাত্ৰীসকলৰ কি সুবিধা হ'ব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। বৰ্তমান অৱস্থাত যেহেতু BA.Bed বা Bsc Bed Bcom Bed এটা ইন্টিগ্ৰেটেড কোৰ্স আহিছে, যেটো কোৰ্সক কোৱা হয় ইন্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰাম মানে ITEP। এই ITEP কোৰ্সটো যদি ছাত্ৰ-ছাত্ৰীসকলে কৰে তেতিয়াহলে ছাত্ৰ-ছাত্ৰীসকলে বেলেগে BEd নপঢ়াকৈ তেওঁলোকে শিক্ষক হিচাপে নিযুক্তি লাভ কৰাৰ সুবিধা লাভ কৰিব। শিক্ষক হিচাপে সেইসকল ছাত্ৰ-ছাত্ৰীয়ে যেহেতু নিযুক্তি লাভ কৰিব পাৰে যিসকল ছাত্ৰ-ছাত্ৰীয়ে BEd কৰে। বৰ্তমান অৱস্থাত যেহেতু BEd কোৰ্সটো দুবছৰীয়া BEd কোৰ্সটো উঠাই দিব আৰু তাৰ পাছত এবছৰীয়া BEd কোৰ্স আহিব। এতিয়া যিসকল ছাত্ৰ-ছাত্ৰীয়ে NEP আন্ডাৰত 4 বছৰীয়া ডিগ্ৰী কোৰ্স কমপ্লিট কৰিব বা পোষ্ট গ্ৰেজুৱেচন কমপ্লিট কৰিছে সেইসকল ছাত্ৰ-ছাত্ৰীয়েহে এই এবছৰীয়া BEd কোৰ্সটো কৰিব পাৰিব। দুবছৰীয়া BEd কোৰ্সটো যেহেতু আৰু পৰৱৰ্তী পৰ্যায়ত নাথাকিব, তেতিয়া ছাত্ৰ-ছাত্ৰীসকলে শিক্ষক হিচাপে নিযুক্তি লাভ কৰিবলৈ হলে হয় BA.Bed Bsc Bed Bcom Bed এই ইন্টিগ্ৰেটেড যেটো টিচাৰ এডুকেশ্যন প্ৰগ্ৰাম এটো কৰিব লাগিব, নহলে 4 বছৰ গ্ৰেজুৱেচন কমপ্লিট কৰি পুনৰ এবছৰ BEd কৰিব লাগিব। এতিয়া ছাত্ৰ-ছাত্ৰীসকলে 4 বছৰ গ্ৰেজুৱেচন কমপ্লিট কৰাৰ পাছত এবছৰীয়াত BEd কৰিলে যেটো সুবিধা পাব তাতকৈ বেছি সুবিধা লাভ কৰিব এই ইন্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰামটো কৰিলে। মানে ইয়াত ছাত্ৰ-ছাত্ৰীসকলে একেলগে গ্ৰেজুৱেচনো কমপ্লিট কৰিব পাৰিব আৰু BEd ডিগ্ৰীও লাভ কৰিব। এই কোৰ্সটোত দুটা স্তৰ আছে। প্ৰথম স্তৰটো হ'ল সেকেন্ডাৰী আৰু দ্বিতীয়টো হ'ল মিডল। যদি সেকেন্ডাৰী লেভেলটো ছাত্ৰ-ছাত্ৰীসকলে পাস কৰে মানে দুটা বছৰ পঢ়াৰ পাছত সেকেন্ডাৰী লেভেল পাস কৰিব, সেকেন্ডাৰী লেভেলটো পাস কৰিলে তেওঁলোকে LP পৰ্যায়ত মানে প্ৰাথমিক পৰ্যায়ত তেওঁলোকে শিক্ষক হিচাপে নিযুক্তি লাভ কৰাৰ সুযোগ পাব, আৰু যদি মিডল লেভেলটো পাস কৰে তেতিয়াহলে ওপৰ পৰ্যায়ত মাধ্যমিক লেভেলত তেওঁলোকে শিক্ষক হিচাপে নিযুক্তি লাভ কৰাৰ সুবিধা পাব। গতিকে যিসকল ছাত্ৰ-ছাত্ৰীয়ে নিজৰ কেৰিয়াৰ শিক্ষক হিচাপে গঢ়াৰ কথা ভাবি আছে সেই ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আজি ভিডিঅ'টো যথেষ্ট গুৰুত্বপূৰ্ণ হয়। অভাৰ ইণ্ডিয়া লেভেলৰ সকলো পৰীক্ষা নেশনেল টেষ্টিং এজেন্সিয়ে পাতে। নেশনেল টেষ্টিং এজেন্সিৰ জৰিয়তে ইতিমধ্যে পাব্লিক নোটিছ জাৰি কৰা হৈছে আৰু 20 ফেব্ৰুৱাৰীৰ পৰা এই নেশনেল কমন এন্ট্ৰেন্স টেষ্টৰ বাবে অনলাইন আৰম্ভ হৈছে। লাষ্ট ডেট হ'ল 16 মাৰ্চ আৰু পৰীক্ষাটো হ'ব 29 এপ্ৰিলত। যদি তোমালোকে সবিশেষ তথ্যখিনি চাব খোজা তেতিয়াহলে ডেসক্ৰিপচন বক্সৰ লিংকত গৈ এই নটিফিকেশনখন তোমালোকে পঢ়ি চাবা। যেহেতু নটিফিকেশনখন পঢ়িলে সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা। এতিয়া এই পৰীক্ষাটো সৰ্বভাৰতীয় লেভেলত হ'ব যদিও আমাৰ অসমীয়া মিডিয়ামৰ যিসকল ছাত্ৰ-ছাত্ৰী আছে তেওঁলোকো কিন্তু পৰীক্ষাটো ধুনীয়াকৈ দিব পাৰিব, যেহেতু ইয়াত 13টা ল্যাঙ্গুৱেজত কুৱেশ্যন পেপাৰ আহিব। মানে অসমীয়া ভাষাটো পৰীক্ষাটোৰ কুৱেশ্যন পেপাৰ আহিব, গতিকে তোমালোকে অসমীয়াত যিসকলে দিম বুলি ভাবিছা সেই সকলো পৰীক্ষাটো দিব পাৰিবা। নেক্সট আহিলে সাবজেক্ট কি থাকিব। ইয়াত চোৱা সাবজেক্টৰ সেকশন কৰি থোৱা আছে, 4টা সেকশনত ইয়াত 4 ধৰণৰ সাবজেক্ট থাকিব। প্ৰথম আহিলে সেকশন 1। সেকশন 1ত দুখন কুৱেশ্যন সেকশন 1ত দুটা ল্যাঙ্গুৱেজৰ দুখন পেপাৰ থাকিব আৰু ইচ্ছাকৃতভাৱে তোমালোকে যিকিটা ল্যাঙ্গুৱেজ কভাৰ কৰিব পাৰা সেই দুটা ল্যাঙ্গুৱেজ তোমালোকে বাছি ললেই হ'ল। 38টা বেলেগ বেলেগ ল্যাঙ্গুৱেজ থাকিব, ভাষা থাকিব। সেই 38টা ভাষাৰ পৰা তোমালোকে দুটা ভাষা বাছি ললা। প্ৰতিটো ভাষাৰে কুৱেশ্যন থাকিব 23টা আৰু সেই 23টাৰ পৰা তোমালোকে সিলেকশন কৰি পেলাই 20টা কুৱেশ্যনৰ আনসাৰ দিব লাগিব। নেক্সট আহিলে সেকশন 2ত হৈছে ডমেইন স্পেসিফিক সাবজেক্ট থাকিব। এই ডমেইন স্পেসিফিক সাবজেক্টৰ তোমালোকে 3টা সাবজেক্ট বাছিব লাগিব। মানে তোমালোকৰ হায়াৰ সেকেন্ডাৰী লেভেলত থকা যিকোনো 3টা সাবজেক্ট তোমালোকে বাছিব লাগিব। 3টা সাবজেক্টৰ পৰা তোমালোকে প্ৰতিটো সাবজেক্টৰে 28টা কৈ কুৱেশ্যন আহিব। সেই 28টা কুৱেশ্যনৰ পৰা তোমালোকে 25টা কুৱেশ্যনৰ আনসাৰ দিব লাগিব। নেক্সট আহিলে সেকশন 3। সেকশন 3ত জেনাৰেল টেষ্ট থাকিব। জেনাৰেল টেষ্টত তোমালোকৰ 28টা কুৱেশ্যন থাকিব, তাৰ পৰা 25টা কুৱেশ্যনৰ উত্তৰ তোমালোকে দিব লাগিব। নেক্সট আহিলে সেকশন 4 টিচিং এপ্টিটিউড। টিচিং এপ্টিটিউডতো তোমালোকৰ 23টা কুৱেশ্যন থাকিব, 20টা কুৱেশ্যনৰ তোমালোকে আনসাৰ দিব লাগিব। টোটেল 160 কুৱেশ্যন তোমালোকে এটেম্প কৰিব লাগিব 181 কুৱেশ্যনৰ পৰা। পৰীক্ষাটো দুটা শিফটত অনুষ্ঠিত হ'ব। পৰীক্ষা যেহেতু CBT সিস্টেম মানে কম্পিউটাৰ বেসড টেষ্ট হয়, মনত ৰাখিবা ইয়াত অবজেক্টিভ টাইপৰ কুৱেশ্যন হ'ব। প্ৰতিটো কুৱেশ্যনে অবজেক্টিভ টাইপৰ হ'ব।
জেনেৰেল টেষ্ট পেপাৰখনত কি থাকিব চোৱা জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ্ছ জেনেৰেল মেণ্টেল এবিলিটি নিউমেৰিকেল এবিলিটি কোৱান্টিটেটিভ ৰিজনিং লজিকেল এণ্ড এনালাইটিকেল ৰিজনিং এণ্ড এনভাইৰমেণ্টেল লিটাৰেচি এটচেট্ৰা আৰু টিচিং এপ্টিটিউডত থাকিব টপিক ৰিলেটেড ইন দ্য টিচিং অফ ছায়েন্স আৰ্টছ মেথমেটিক্স পাৰফৰ্মিং আৰ্টছ লেংগুৱেজেছ এটচেট্ৰা আৰু ৰেজিষ্ট্ৰেশ্যন তোমালোকে কৰিব লাগিব https:/exam.nta.ac in NCET এইটো ৱেবছাইটত গৈ তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিবা লেংগুৱেজ 1ত টোটেল কুৱেশ্যন 23 থাকিব টোটেল কুৱেশ্যন অফ বি এটেম্প থাকিব 20 নেক্সট লেংগুৱেজ 2 টো একে 23 থাকিব 20 কুৱেশ্যন তোমালোকে কৰিব লাগিব নেক্সট টিচিং এপ্টিটিউডত 20 তোমালোকে কৰিব লাগিব জেনেৰেল টেষ্টত 28 25 কৰিব লাগিব আৰু ডমেইন স্পেচিফিক সাবজেক্ট 1ত 28 25 কৰিব লাগিব ডমেইন স্পেচিফিক সাবজেক্ট 2 তোমালোকে 28 কৰিলা নেক্সট 28 ৰ পৰা 25 কৰিব লাগিব ডমেইন স্পেচিফিক সাবজেক্ট 3 28 ৰ পৰা 25 কৰিব লাগিব এই যিকিটা ডমেইন সাবজেক্ট দিছে এইকিটা তোমালোকে ধৰিলো আৰ্টছত পঢ়া তেতিয়াহলে আৰ্টছৰ তোমালোকে পল সায়েন্স সোশিয়োলজি ইকোনমিক্স এনেকৈ বাছিব পাৰা তাতে টোটেল কুৱেশ্যন থাকিব 181 আৰু টোটেল কুৱেশ্যন তোমালোকে এটেম্প কৰিব লাগিব 160 অসমত ক'ত পৰীক্ষাটো অনুষ্ঠিত হ'ব মানে চেণ্টাৰ ক'ত পৰিব অসমৰ ডিব্ৰুগড় গুৱাহাটী যোৰহাট এই তিনিখন চিটিত চেণ্টাৰ পৰিব কোড নাম্বাৰ কি হ'ব চোৱা অসমীয়াৰ বাবে কোড নাম্বাৰ হ'ল 103 মানে 103 হ'ল অসমীয়াৰ বাবে কোড নাম্বাৰ নেক্সট সাবজেক্ট ওয়াইজ যেহেতু কোড নাম্বাৰ থাকিব তোমালোকে কোনটো সাবজেক্ট দিবা এতিয়া ধৰি লোৱা একাউন্টেন্সি বুক কিপিং যদি হয় তেতিয়াহলে তোমালোকে তাৰ কোড নাম্বাৰ হ'ব 301 এগ্ৰিকালচাৰ ললে হেতু সাবজেক্টৰ কোড নাম্বাৰ 302 তেনেকে বিজনেস ষ্টাডিজ কেমিষ্ট্ৰি বা এন্টাৰপ্ৰেনিয়ৰশিপ যদি লোৱা বা হিষ্ট্ৰি ললা তেতিয়াহলে 314 হল কোড নাম্বাৰ সোশিয়োলজি কোড নাম্বাৰ হল 326 আকৌ সেকশন ম্যান্ডেটৰি যিকিটা থাকিব জেনেৰেল নলেজ আৰু টিচিং এপ্টিটিউড ইয়াৰ কোড নাম্বাৰ চোৱা 327 হল টিচিং এপ্টিটিউডৰ কোড নাম্বাৰ আৰু জেনেৰেল টেষ্টৰ কোড নাম্বাৰ হ'ব 501 পৰীক্ষাটো যেহেতু অল ওভাৰ ইন্ডিয়া লেভেলত হ'ব এতিয়া ভাৰতবৰ্ষৰ নিৰ্দিষ্ট কিছুমান সেন্ট্ৰেল ইউনিভাৰ্সিটি ষ্টেট ইউনিভাৰ্সিটিজ বা আইআইটি এনআইটি বা আৰআইএ এইকেইটা ইনষ্টিটিউচনত তোমালোকে পঢ়িব পাৰিবা এতিয়া অসমৰ ক'ত BA.Bed বা Bsc Bed Bcom Bed কৰাৰ সুযোগ আছে সেই সম্পৰ্কত তোমালোকে চাই লোৱা অসমত যেহেতু সকলো কলেজে এই সুবিধাটো লাভ কৰা নাই মানে এই কোৰ্সটো সকলো কলেজে পঢ়াব নোৱাৰে অসমত প্ৰথম সুবিধাটো পাইছে ত্যাগবীৰ হেমবৰুৱা কলেজ শোণিতপুৰ ইয়াত BA.Bed আৰু Bsc Bed আছে মানে Bcom টো নাই Bcom Bed টো নাই সেকেন্ডাৰী লেভেলটোৰ বাবে পাৰমিশন পাইছে ইয়াত 50টা সিট আছে BA.Bed ৰ বাবে Bsc Bed ৰ বাবে আছে 50টা সিট নেক্সট নৰ্থ লখিমপুৰ কলেজে পাইছে নৰ্থ লখিমপুৰ কলেজ যেটো অটোনমাস হয় এখন কলেজেও BA.Bed আৰু Bsc Bed ৰ বাবে পাৰমিশন পাইছে সেকেন্ডাৰী লেভেলটোহে পাইছে কিন্তু ইয়াতো 50-50 কে 100টা সিট আছে নেক্সট আহিলে ছয়দুৱাৰ কলেজ আছে গহপুৰৰ ছয়দুৱাৰ কলেজে পাইছে BA.Bed আৰু Bsc Bed একে সেকেন্ডাৰী লেভেলটো পাইছে ইয়াতো 100টা সিটৰ পাৰমিশন আছে নেক্সট গুৰুত্বপূৰ্ণটো হ'ল যে বাহনা কলেজেও যোৱা বছৰ পাৰমিশন পাইছে বাহনা কলেজত কিন্তু তোমালোকে চোৱা BA.Bed আৰু Bsc Bed ৰ দুটা লেভেলৰ বাবে পাৰমিশন পাইছে সেকেন্ডাৰী লেভেল আৰু মিডল লেভেল সেকেন্ডাৰী লেভেলৰ বাবে 50টা সিট মিডল লেভেলৰ বাবে 50টা সিট আকৌ সেকেন্ডাৰী Bsc Bed টো একে মানে সৰ্বমুঠ 200 সিট এওঁলোকে পাইছে মানে বহুত ষ্টুডেন্টে কি কৰিব পাৰিব এই বাহনা কলেজত এডমিশন লাভ কৰিবলৈ সক্ষম হ'ব আৰু ভাৰতবৰ্ষৰ বিভিন্ন ষ্টেটৰ পৰা বাহনা কলেজত ইতিমধ্যে ছাত্ৰ-ছাত্ৰী সকলে এডমিশনো লৈছে গতিকে যিসকল ছাত্ৰ-ছাত্ৰীয়ে আমাৰ অসমৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে এই কোৰ্সটো কৰিম বুলি ভাবা তেওঁলোকে বাহনা কলেজৰ বাবেও এপ্লাই কৰিব পাৰা এপ্লাই কৰোঁতে যেহেতু তোমালোকে অপচন দিব লাগিব কোনখন কলেজত পঢ়িব বিচাৰা গতিকে তেতিয়া তোমালোকে হেতু উল্লেখ কৰিব পাৰা যিসকল ছাত্ৰ-ছাত্ৰীয়ে টিচিংক কেৰিয়াৰ হিচাপে ল'ব খোজা সেইসকল ছাত্ৰ-ছাত্ৰীয়ে কিন্তু বিনা দ্বিধাই এই কোৰ্সটো কৰিব পাৰা বহুতো ছাত্ৰ-ছাত্ৰীয়ে ইতিমধ্যে যোৱা বছৰ এপ্লাই কৰিছিলে আৰু আমাৰে বহুতো ছাত্ৰ-ছাত্ৰীয়ে এই পৰীক্ষাটো পাছো কৰিছিল বৰ্তমান যেনেকৈ শিক্ষকতা কৰিবৰ বাবে বিএড কম্পালসৰি ভৱিষ্যতেও কম্পালসৰি হ'ব কিন্তু ভৱিষ্যতে ছাত্ৰ-ছাত্ৰীসকলে এবছৰীয়া বিএড কৰিবলৈ 4 বছৰীয়া ডিগ্ৰী কৰিব লাগিব গতিকে যিসকলে শিক্ষকতা কেৰিয়াৰ হিচাপে ল'ব খোজা সেইসকলৰ কাৰণে এই কোৰ্সটো যথেষ্ট উপযোগী হয় আৰু এটো এনেকুৱা যে তোমালোকে বহুত সময় খৰচ নকৰাকৈ মানে জীৱনৰ বহুত বেছি টা বছৰ খৰচ নকৰাকৈ তোমালোকে অতি সোনকালে এপইন্টমেন্ট পোৱাৰ ক্ষেত্ৰত সুবিধা লাভ কৰিবা যদি এই কোৰ্সটো কৰিব পাৰা যিসকল ছাত্ৰ-ছাত্ৰী এতিয়া হায়াৰ সেকেন্ডাৰী দিছা বা ইতিমধ্যে পাছ কৰিছা সেইসকল ছাত্ৰ-ছাত্ৰীও এই পৰীক্ষাৰ বাবে অনলাইন কৰিব পাৰা
আজি ভিডিঅ'টোৰ জৰিয়তে আমি তোমালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ যদি তোমালোকে কোনোবা এই কোৰ্চটো পঢ়িম বুলি ভাবা তেতিয়াহ'লে কমেণ্ট কৰি জনাবা আজিলৈ ইমানেই ধন্যবাদ